গুণোৎসৱ অৰ্থাৎ ফৰ্থ ৰাউণ্ড গুণোৎসৱক লৈ প্ৰতিখন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আপোনালোকে চিন্তিত হৈ আছে নেকি? তেন্তে আপোনালোকৰ বাবে আজিৰ এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ। নমস্কাৰ, আপোনালোক সকলোকে মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ, অৰ্থাৎ আমাৰ ফৰ্থ ৰাউণ্ডৰ ফাৰ্ষ্ট পেজ গুণোৎসৱ অৰ্থাৎ 18ৰ পৰা 21 জানুৱাৰীলৈকে অৰ্থাৎ 18 তাৰিখে সকলোৱে জানে আপোনালোকে নিশ্চয়, 18 তাৰিখে হৈছে ছেল্ফ ইভলিউশ্যন আৰু 19, 20 আৰু 21 এই তিনিদিনৰ ভিতৰত এদিনাখন প্ৰতিখন বিদ্যালয়তে হ'ব এক্সটাৰ্নেল ইভলুটৰ আহিব আৰু গুণোৎসৱ আয়োজন কৰা হ'ব। যিদিনাখন এক্সটাৰ্নেল ইভলুটৰ আহিব সেইদিনাখন আমাৰ কৰণীয় কি অৰ্থাৎ সেই সময়সূচীৰ বিষয়ে আজি আমি ক'বলৈ গৈ আছোঁ। তো বলক ছাৰ বাইদেউসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হৈছে ইভলুশ্যন গাইডলাইন গুণোৎসৱ ফৰ্থ ৰাউণ্ড 2023 আৰু এইখন হৈছে আমাৰ নিম্ন প্ৰাথমিক বিদ্যালয় অৰ্থাৎ ক্লাছ 1ৰ পৰা 5লৈকে এইটো টাইম টেবুল দিয়া আছে। ডেট অফ এক্সটাৰ্নেল ইভলিউশ্যন অৰ্থাৎ এক্সটাৰ্নেল ইভলিউশ্যন যিদিনাখন হ'ব বা এক্সটাৰ্নেল ইভলিউটৰ ছাৰ বা বাইদেউ যিদিনাখন আহিব সেইদিনাখনৰ এইটো টাইম টেবুল ইয়াত মেনশ্যন কৰা হৈছে। চাওক, ইয়াত 9 AM-ৰ পৰা 9:15লৈকে অৰ্থাৎ 15 মিনিটছ হৈছে আমাৰ মৰ্ণিং এছেম্বলি। আমি সকলোৱে ছাৰ বাইদেউৱে জানো যে আমাৰ 15 মিনিটছ 9 AM-ৰ পৰা 9:15লৈকে আমাৰ মৰ্ণিং এছেম্বলি হয় আৰু 9:15ৰ পৰা দিছে 9:20লৈকে অৰ্থাৎ 5 মিনিট সময় দিছে আমাৰ এটেণ্ডেঞ্চ চেকিঙৰ কাৰণে দিছে। 9:20ৰ পৰা 10:20লৈকে 60 মিনিটছ দিছে এইটো ক্লাছ 1ৰ কাৰণে। স্কলাষ্টিক এছেছমেণ্ট ৰিটেন এক্সামিনেশ্যন MCQ অৰ্থাৎ ক্লাছ 1ৰ ৰিটেন এক্সামিনেশ্যনটো লোৱাৰ কাৰণে ইয়াতে 60 মিনিটছ দিছে। ইয়াৰ পাছত 9:20 to 10:50 অৰ্থাৎ 9:20 বজাৰ পৰা 10:50লৈকে ইয়াতে 90 মিনিটছ দিছে ক্লাছ 2ৰ কাৰণে। স্কলাষ্টিক এছেছমেণ্ট ৰিটেন এক্সামিনেশ্যন MCQ নিউমাৰেচি ৰাইটিং লেংগুৱেজ 1 এণ্ড লেংগুৱেজ 2 অৰ্থাৎ ক্লাছ 2ৰ কাৰণে যোনটো লেংগুৱেজ 1 লেংগুৱেজ 2 আৰু নিউমাৰেচি যোনটো ৰিটেন এক্সামিনেশ্যন হ'ব তাৰ বাবে দিছে ইয়াতে 90 মিনিটছ। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় মনত ৰাখিব যে ক্লাছ 1 আৰু 2ৰ যোনটো OMR ছিট সেই OMR ছিটখন আমি টিচাৰে ফিল আপ কৰিব লাগিব বা ইনভিজিলেটৰ বা EE ফিল আপ কৰিব লাগিব, বিশেষকৈ আমি টিচাৰে ফিল আপ কৰিব লাগিব। এতিয়া আমি 1 আৰু 2ৰ কাৰণে সময়টো গম পাইছোঁ, কিন্তু এতিয়া চাওক ক্লাছ 3, 4, 5ৰ কাৰণে 9:20 পৰা 11:50লৈকে অৰ্থাৎ 150 মিনিটছ দিছে 3, 4, 5ৰ কাৰণে। স্কলাষ্টিক এছেছমেণ্ট ৰিটেন এক্সামিনেশ্যন MCQ নিউমাৰেচি ৰাইটিং লেংগুৱেজ 1 এণ্ড লেংগুৱেজ 2 অৰ্থাৎ আমি সকলোৱে গম পাওঁ যে ক্লাছ 3, 4, 5ৰ কাৰণে লেংগুৱেজ 1 থাকিব, লেংগুৱেজ 2 থাকিব আৰু নিউমাৰেচি থাকিব, তাৰ বাবে তেওঁলোকক দিছে 150 মিনিটছ। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় গম পায় যে ক্লাছ 3, 4, 5 অৰ্থাৎ আপাৰ ক্লাছত যিমান আছে সকলোৱে ছাত্ৰ ছাত্ৰীয়ে নিজৰ নিজৰ OMR-খন নিজে নিজে ফিল আপ কৰিব লাগিব। ছাৰ বাইদেউসকল, ক্লাছ 2ৰ যোনটো ৰিটেন এক্সাম শেষ হ'ল, এতিয়া আমাৰ আহিল ক্লাছ 2ৰ ৰিডিং স্কিল টেষ্ট অৰ্থাৎ নাম্বাৰ 6ত আহিল 11 AM-ৰ পৰা 12 নুনলৈকে অৰ্থাৎ 60 মিনিটছ ক্লাছ 2ৰ এছেছমেণ্ট অফ ৰিডিং লেংগুৱেজ 1 এণ্ড লেংগুৱেজ 2 অৰ্থাৎ আমি যে দ্বিতীয় শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীসকলক ছেল্ফ ইভলিউশ্যনৰ দিনা ৰিডিং টেষ্ট লৈছিলোঁ, সেই ৰিডিং টেষ্টৰ ওপৰতে এক্সটাৰ্নেল ইভলুটৰজনে ৰেণ্ডমলি 20% টেষ্ট ল'ব। নিশ্চয় বুজি পাইছে ছাৰ বাইদেউসকল, আমি যি সকলো ছাত্ৰ ছাত্ৰীক ৰিডিং টেষ্ট লৈছিলোঁ ছেল্ফ ইভলিউশ্যনৰ দিনা, সেই সকলো ছাত্ৰ ছাত্ৰী 20% ষ্টুডেণ্টক ৰেণ্ডমলি ৰিডিং টেষ্ট ল'ব। নাম্বাৰ 7 আছে 12 নুনৰ পৰা 1 PM-লৈকে অৰ্থাৎ 60 মিনিটছ 3, 4, 5 এছেছমেণ্ট অফ ৰিডিং লেংগুৱেজ 1 এণ্ড লেংগুৱেজ 2। ছাৰ বাইদেউসকল, আপোনালোকে যেনেকৈ অলপ আগত দেখা পাইছে ক্লাছ 2 ৰেণ্ডমলি টেষ্ট লৈছে, ঠিক তেনেদৰে 3, 4, 5 প্ৰতিটো ক্লাছৰ ক্লাছ ৱাইজ 20% ৰেণ্ডমলি টেষ্ট কৰিব এক্সটাৰ্নেল ইভলুটৰ ছাৰজনে। অৰ্থাৎ আমি যে ছেল্ফ ইভলুশ্যনৰ দিনা যোনটো মাৰ্ক দিয়া হৈছিলে সেই মাৰ্কৰ ওপৰত প্ৰতিটো ছাত্ৰ ছাত্ৰী প্ৰতিটো ক্লাছৰ ষ্টুডেণ্টৰ 20% ষ্টুডেণ্টক এক্সটাৰ্নেল ইভলুটৰ ছাৰ বা বাইদেউজনীয়ে ৰেণ্ডমলি টেষ্ট কৰিব। ছাৰ বাইদেউসকল নিশ্চয় বুজি পাইছে। ইয়াৰ পাছত আছে আমাৰ MDM বা PM পোৰ্চন এজ পাৰ মেনু অফ দ্য ডে অৰ্থাৎ সেইদিনাখন যোনটো MDM চাৰ্ট মতে আছে সেই চাৰ্ট মতে বা মেনু মতেহে MDMটো দিয়া উচিত আৰু ইয়াৰ টাইম হৈছে 1:00 পৰা 1:45 মিনিটলৈকে। ইয়াৰ পাছত আহিল আমাৰ এক্সটাৰ্নেল ইভলুটৰজনে স্কুলটো ইভলুশ্যন কৰিব আৰু স্কুল ইভলুশ্যন কেনেকৈ কৰিব, কৈ স্কলাষ্টিক এৰিয়াটো চাব, কমিউনিটি পাৰ্টিচিপেশ্যন কেনেকৈ হৈছে তাৰ ওপৰত চাব, কণ্ট্ৰিবিউশ্যন এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকৈ আছে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ কেনেকুৱা পাইছে, ষ্টুডেণ্ট কেনেকৈ পাৰ্টিচিপেট কৰিছে, SMC মেম্বাৰ কেনেকৈ পাৰ্টিচিপেট কৰিছে, সকলোখিনি চাই আমাৰ এক্সটাৰ্নেল ইভলুটৰজনে OMR ছিটখন ফিল আপ কৰিব। ছিৰিয়েল নম্বৰ 9ত আহিল অৰ্থাৎ 3:25মিনিটৰ পৰা 4:25মিনিটলৈকে 60 মিনিট দিছে ইয়াতে আমাৰ ক্লাছ 2
ওয়ান আর টুর যখন ওয়েমার শীট আছে সেই ওয়েমার শীটখন আমি ফিল আপ করব লাগিব। ইয়ার পাছত আমি কি করব লাগিব, ওয়েমার ওয়ান আর টুর যদি যেহেতু ওয়েমার শীটখন ফিল আপ হয়ে গেল, ইয়ার পাছত আমি চেকিং অফ আনসার অফ রাইটিং এন্ড নাম নিউমার্সি ক্লাস টু টু ফাইভ, অর্থাৎ ক্লাস টুর পরা ক্লাস ফাইভলকে ছাত্রছাত্রী সকলে যাক লিখিছে আর যাক অঙ্ক করেছে নিউমার্সি হয়েছে গোটেখিনি আমি চেক করব লাগিব। ইয়ার পিছত আমি চেক করার পিছত কি করব লাগিব, সেই নাম্বারখিনি রিডিং রাইটিং আর নিউমার্সি যখন নাম্বার পাইছে সেই নম্বরখিনি আমি ওয়েমার শীটত অর্থাৎ টুর পরা আরম্ভ করে ক্লাস ফাইভলকে টু থ্রি ফোর ফাইভ গোটেখিনি নম্বরটা আমি কত ভরাব লাগিব, ওয়েমার শীটত ভরাব লাগিব। স্যার বাইদেউসকল, ইয়াতে একটা প্রশ্ন হয় যে ক্লাস থ্রি ফোর ফাইভর ওয়েমারটা তো স্টুডেন্টে ফিল আপ করব, কিন্তু ইয়াতে স্যার বাইদেউসকল সিরিয়াল নম্বর ওয়ানের পর ফিফটি এইট লোক যোনটো কোয়েশন থাকিব এইবিলাক স্টুডেন্টে ফিল আপ করব, কিন্তু ইয়ার পিছর যোনটো ফিফটি নাইন এ বি তেনেকা থাকিব, সিক্সটির এ বি তেনেকা থাকিব, সেইবিলাক আমি শিক্ষকে ফিল আপ করি, অর্থাৎ ছাত্রছাত্রী রিডিংত কিমান পাইছে, রাইটিংত কিমান পাইছে, নিউমার্সিত কিমান পাইছে, সেইখিনি আমি শিক্ষকে ফিল আপ করব লাগিব। নিশ্চয় বুঝি পাইছে স্যার বাইদেউসকল, আর টুর ক্ষেত্র ল্যাঙ্গুয়েজ ওয়ান ল্যাঙ্গুয়েজ টু আর নিউমার্সির কারণে টেন মার্কস টেন মার্কস টেন মার্কস টোটাল থার্টি মার্কস থাকে আর ফাইভ মার্কস থাকে এক্সট্রা, সেই আমি রিডিং স্কিল টেস্ট লওয়ার পিছত আমি সেইটা ওয়েমার শীটত ফিল আপ লাগে। স্যার বাইদেউসকল আপনাদের নিশ্চয় বুঝি পাইছে, তো ইয়ার পাছত আহি আমার সিরিয়াল নম্বর টেন অর্থাৎ ফোর টুয়েন্টি ফাইভর পরা ফোর ফিফটি ফাইভ লোক ইয়াত থার্টি মিনিটস আছে আমার প্যাকেজিংর, যেহেতু আমার ওয়েমার শীটবিলা গোটেখিনি ফিল আপ হয়ে গেল এতে আমি প্যাকেটিং করিম। স্যার বাইদেউসকল আপনাদের ইয়াতে মনত রাখব যে আমি প্যাকেটিং করার আগতে প্রতিখন ওয়েমার শীটত শিক্ষকসকলের আর এক্সটার্নেল ইভালুয়েটর যেজন আছে সেই এক্সটার্নেল ইভালুয়েটরজনের সিগনেচার থাকে, তো স্যার বাইদেউসকল আপনাদের এইটা মনত করে প্রতিখন ওয়েমারত আপনাদের শিক্ষক আর এক্সটার্নেল ইভালুয়েটরে ভালকে সিগনেচার করব। ইয়ার পিছত আমি গোটেখিনি প্যাকেজিং করে আমি সিআরসিসি মহোদয়ের হাতত সমজাই দিম। তো স্যার বাইদেউসকল নিশ্চয় বুঝি পাইছে আজির ভিডিওটি ইমানতে সামৰণি মাৰিছোঁ, ভিডিওটো যদি ভাল লাগে নিশ্চয় লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব যাতে বেলেগ শিক্ষকৰো এই ভিডিওটো চাই কিছু উপকৃত হ'ব পাৰে। তো যদি চ্যানেলটো নতুন চাইছে তেন্তে অতিকৈ চ্যানেলটো সাবস্ক্রাইব কৰি দিব, কিয়নো এইটো চ্যানেলত সদায় শিক্ষা বিভাগৰ লগত জড়িত আৰু নিযুক্তি সম্পৰ্কে সকলো ধৰণৰ তথ্য দাঙি ধৰা হয়। তো ধন্যবাদ সকলোকে, যাতে আপোনালোকৰ সকলো গুণোৎসৱটো ভালে ভালে যায় আৰু আপোনালোকে ভাল ফলাফল লাভ কৰিব পাৰে তাৰ বাবে আশা ৰাখিলোঁ। ধন্যবাদ সকলোকে।